হেল্ল' বিভান, আজি এই ভিডিঅ'টোত আমি কেইটামান কুৱেশ্যন শিকিম ডিফাৰেঞ্চিয়েশ্যনৰ। ক্লাছ টুৱেল্ভ মেথামেটিক্সৰ। মোৰ হেণ্ড ৰাইটিং অকণমান ইফাল সিফাল হ'ব পাৰে, ইনকেছ যদি বুজি নাপায় তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত সুধিব, মই সেইখিনি বুজাবলৈ চেষ্টা কৰিম। চ' ক্লাছ টুৱেল্ভ মেথছৰ আমি কেইটামান ডিৰাইভেটিভ ৰিলেটেড কুৱেশ্যনখিনি চাওঁ ডিফাৰেঞ্চিয়েশ্যনৰ। চ' আমাৰ ফাৰ্ষ্ট কুৱেশ্যন হ'ল, ফাইণ্ড দ্য ডিৰাইভেটিভ অফ ডি ডি এক্স। একচুৱেলি আমি ডি ডি এক্স বুলি পঢ়োঁ, ডি বাই ডি এক্স বুলি পঢ়া নাযায়। আমি প্ৰথমে ক'ব লাগে ডি ডি এক্স অফ, যিয়ে ফাংচন ইয়াতে দিওঁ, যদি ফাংচন এফ এক্স হয় আমি ডি ডি এক্স অফ এফ এক্স বুলি ক'ব লাগে। ঠিক আছে, ডি ডি এক্স অফ, আমাৰ কুৱেশ্যনটো হ'ল সাইন, ডি ডি এক্স অফ সাইন এ এক্স প্লাছ বি। চ' এই কুৱেশ্যনৰ চলিউশ্যন মই নোটত বুজাবলৈ গৈ আছোঁ, কিন্তু এবাৰ হ'লেও পজ লৈ, দুই ছেকেণ্ডৰ পজ এটা লৈ, ডি ডি এক্স অফ সাইন এক্স কিমান আছিল ভাবিবলৈ চেষ্টা কৰক। ডি ডি এক্স অফ সাইন এক্স ইজ কস এক্স, ডি ডি এক্স অফ সাইন এক্স ইজ কস এক্স, কিন্তু এতিয়া আমাৰ ওচৰত এক্স নাই, আমি বেলেগ কিবাহে ফাংচন দেখিছোঁ ইয়াতে। সাইনৰ লগত এক্স লাগি থকা হ'লে ডি ডি এক্স অফ যদি সাইন এক্স হয়, ডি ডি এক্স অফ যদি সাইন এক্স হয় তেতিয়াহ'লে আমি পাম কস এক্স। যদি ইয়াতে ডি ডি এক্স অফ ৱাই, মানে এক্সৰ বাহিৰে বেলেগ কিবা এটা যদি থাকে, তেতিয়াহ'লে ডি ডি এক্স অফ সাইন ৱাইটো কস ৱাইটো হ'বই, কিন্তু এই বস্তুটো, মানে এই ৱাইটো, এই যিটো নতুনকৈ এটা ভেৰিয়েবল দেখিছোঁ, সেইটো আমি আকৌ ডিফাৰেঞ্চিয়েট কৰিব লাগিব ডি ডি এক্স অফ ৱাই। তো আমি কি দেখিলোঁ, এই বস্তুটো, এই ভিতৰ পাৰ্টটো সাইন এক্স বুলি ক'লোঁ, আমি এই ভিতৰটোত আমি এক্স বুলি ক'লোঁ, এক্স একচুৱেলি নাছিল। চ' সেইকাৰণে ডি ডি এক্স অফ সাইন এক্স কিমান হয়, কছ এক্স, ডি কছ এ এক্স প্লাছ বি। কিন্তু যিহেতু এইটো এক্স নাছিল যে, সেইটো কাৰণে এইটোক আমি আকৌ ডিফাৰেঞ্চিয়েট কৰিব লাগিব এ এক্স প্লাছ বি। আমি ছেম কুৱেশ্যনটো এনেকৈও চিন্তা কৰিব পাৰোঁ, ডি ডি এক্স অফ সাইন এ এক্স প্লাছ বি, এইটো আমি পালোঁ, আমি ক'লোঁ এইটো এক্স নহয় ৱাই হয়, ডি ডি এক্স অফ সাইন ৱাই বুলি ক'লোঁ। চ' আমি জানো ডি ডি এক্স অফ সাইন ৱাই, এইমাত্ৰ আমি চাইছিলোঁ কি কছ ৱাই লগতে ডি ৱাই বাই ডি এক্স। তো আমাৰ ৱাইটো কি আছিল, এ এক্স প্লাছ বি, আমি কছ ৱাই মানে কছ এ এক্স প্লাছ বি ক'ব লাগে, আৰু আকৌ ডি ডি এক্স, ডি ডি এক্স অফ এই ৱাইটো আমি আকৌ ৰিপ্লেচ কৰিব লাগিব কি দি, এ এক্স প্লাছ বি দি। আমি ইয়াৰ পৰা ইমানখিনি কৰাতকৈ আমি ডাইৰেক্টলি ইয়াৰ পৰা ইয়ালৈকে আহিব পাৰোঁ, সেইটোৱে বস্তু ইয়াতে কৰিলোঁ আমি। এক্স বুলি জাষ্ট এজিউম কৰক আৰু লগতে সেইটোক ডিফাৰেঞ্চিয়েট কৰি দিয়ক, আমাৰ কামটো হৈ গ'ল। চ' এতিয়া আমি নেক্সট ষ্টেজত যদি যাওঁ, কছটোতো কছে থাকিব, কছ অফ এ এক্স প্লাছ বি থাকিবই, ডি ডি এক্স অফ ইউ প্লাছ বি। এতিয়া আমি আকৌ নতুন এটা ফৰ্মুলা পালোঁ কি, ডি ডি এক্স অফ ইউ প্লাছ ভি, ইউ প্লাছ বা মাইনাছ যিয়ে নহওক কি হ'ব সেই ফং, মানে ৰিজাল্টটো আমি জানিবলৈ লাগে। ইয়াত আমি পাম ডি ইউ বাই ডি এক্স প্লাছ বা মাইনাছ যিয়ে নহওক ডি ভি বাই ডি এক্স, প্লাছ যদি থাকে কুৱেশ্যনত, ইউ প্লাছ ভি যদি হয় ফাংচন, মোৰ ডি ইউ বাই ডি এক্স প্লাছ ডি ভি বাই ডি এক্স আহিব, আৰু যদি ইয়াতে মাইনাছ থাকে তেতিয়াহ'লে ডি ডি ইউ বাই ডি এক্স মাইনাছ ডি ভি বাই ডি এক্স আমি ইয়াতে পাই যাম। চ' সেইটো হিচাপে আমি ইয়াতে কি পাম, আমি পাম ডি ডি এক্স অফ, ডি ডি এক্স অফ কি পাম, প্ৰথমে এ এক্স পাম, আকৌ ডি ডি এক্স অফ কিমান পাম, বি পাম, ডি ডি এক্স অফ এ এক্স প্লাছ ডি ডি এক্স অফ বি। হ'ল, যিহেতু এতিয়া আমাৰ ডিটেইলছত ষ্টাৰ্টিঙৰ পৰা বনোৱা নাছিলোঁ, তো মই চাইডে চাইডে ফৰ্মুলাখিনি দি যাম। ডি ডি এক্স অফ এক্স টু দ পাৱাৰ এন যদি হয়, আমি পাম এন এক্স মাইনাছ এক্স টু দ পাৱাৰ এন মাইনাছ ওৱান, আকৌ ডি ডি এক্স অফ যদি মোৰ কনষ্টেণ্ট এটা যদি মাল্টিপ্লাই হৈ থাকে এক্স টু পাৱাৰ এনৰ লগত, তেতিয়াহ'লে সেই কনষ্টেণ্টটো ফ্ৰণ্টলৈ আহি যায়। কনষ্টেণ্ট মানে যিকোনো এটা নাম্বাৰ, চ' কনষ্টেণ্ট ফ্ৰণ্টলৈ আহিল, আকৌ ডি ডি এক্স অফ এক্স টু দ পাৱাৰ এন। এতিয়া এই ডি ডি এক্স অফ এক্স টু পাৱাৰ এনে কি ধৰণে বিহেভ কৰিব, এই ধৰণে বিহেভ কৰিব। তো ইয়াতে আমি কি পালোঁ, এ এক্স প্লাছ ডি ডি এক্স অফ বি। এতিয়া ডি ডি এক্স অফ বি যদি অকল কনষ্টেণ্ট থাকে তেতিয়া আমাৰ ৰিজাল্ট জিৰ' হ'ব, যদি কনষ্টেণ্টৰ লগত এটা এক্স যদি লাগি থাকে তেতিয়াহ'লে এই ধৰণে বিহেভ কৰিব, আৰু যদি অকল কনষ্টেণ্ট হয় তেতিয়াহ'লে ডাইৰেক্টলি জিৰ' লিখিব লাগিব। চ' আমি এতিয়া ডেফিনেটলি গম পাইছোঁ আমাৰ ছেকেণ্ড পাৰ্টটো ডাইৰেক্ট জিৰ' হ'ব, ফাৰ্ষ্ট পাৰ্টটো কি হৈ যাব, এই এটো আমাৰ ফ্ৰণ্টলৈ আহি যাব, আমাৰ কি হৈ যাব ৰিজাল্টটো, কছ এ এক্স প্লাছ বি, আকৌ এইটো আহিল এ ডি ডি এক্স অফ এক্স প্লাছ ডি ডি এক্স অফ বি ইজ জিৰ', চ' ইট ইজ জিৰ'। এতিয়া মই ৰিজাল্টটো ৰাইট চাইডে লিখিবলৈ চেষ্টা কৰিম। চ' আমাৰ এইটো ৰিজাল্ট কি আহিব, কছ এ এক্স প্লাছ বি, আকৌ এইটোতো এ ভাগেই থাকিব, আৰু লগতে ডি ডি এক্স অফ এক্স মিনছ ডি ডি এক্স অফ এক্স মানে কিমান, ওৱান প্লাছ জিৰ'। চ' এ ইনটু ওৱান ইজ এ, এ ইনটু ওৱান ইজ এ, আকৌ এ প্লাছ জিৰ' ইজ এ। আমি ৰিজাল্ট আল্টিমেটলি কি পাম, সেই এইটো ইয়াত নিলিখি মই ফ্ৰণ্টত লিখিছোঁ এ কছ এ এক্স প্লাছ বি, এইটো আমাৰ ফাইনেল ৰিজাল্ট হয়। এতিয়া আমি নেক্সট কুৱেশ্যনত আগবাঢ়োঁ।
সাপোজ নেক্সট কুৱেশ্যন, এইবাৰ কুৱেশ্যনটো অকণমান কমপ্লিকেটেড কৰি দিওঁ, ডি ডি এক্স অফ কস এক্স কিউব আকৌ সাইন স্কুৱেৰ এক্স টু দ্য পাৱাৰ ফাইভ, এইটো যদি মোৰ কুৱেশ্যন থাকে, মই ইয়াতে কি পাম, ডি ডি এক্স অফ ইউ ইনটু ভি, মই ফৰ্মুলা প্ৰথমে লিখি থওঁ, ডি ডি এক্স অফ ইউ ইনটু ভি, মই কি পাব লাগে, ভি ডি ইউ বাই ডি এক্স প্লাছ ইউ ডি ভি বাই ডি এক্স, এইটো মোৰ ফৰ্মুলা হ'ল। তো মই কি পাম, এইটো মই ইউ বুলি ক'লোঁ, এই ফাৰ্ষ্ট পাৰ্টটো মই ইউ বুলি ক'লোঁ, ছেকেণ্ড পাৰ্টটো মই ভি বুলি কৈছোঁ, সেই হিচাপে মই যদি ফৰ্মুলাৰ কানেক্ট কৰিবলৈ খোজোঁ, প্ৰথমে কি লিখিব লাগিব, ভি মানে সাইন স্কুৱেৰ এক্স টু দ্য পাৱাৰ ফাইভ, আকৌ ডি ডি এক্স অফ ইউ, ইউ মিনছ কস এক্স কিউব প্লাছ এ প্লাছ টু প্লাস ইউ, ইউ মিনস কস অফ এক্স কিউব, কস অফ এক্স কিউব, আকৌ ডি ডি এক্স অফ ভি, ভি মানে সাইন স্কুৱেৰ এক্স টু পাৱাৰ ফাইভ, মই এক্স টু পাৱাৰ ফাইভটো কুৱেশ্যনত যেনেকৈ ব্ৰেকেটত দিয়া আছে মই এনেকৈ ব্ৰেকেটত দিলোঁ, মই এই ফৰ্মুলাটো ইয়াতে মোহাৰি দিছোঁ, হ'ল। এতিয়া এতিয়া কি হ'ব, ডি ডি এক্স অফ কস, ডি ডি এক্স অফ কস কি আছিল, ডি ডি এক্স অফ কস, এবাৰ পজ লওক, ভাবি চাওক বস্তুটো কি হয়, সাইন স্কুৱেৰ এক্স টু পাৱাৰ ফাইভ, ডি ডি এক্স অফ কস, দুই ছেকেণ্ড পজ লওক, বস্তুটো ভাবক কি হয়, ডি ডি এক্স অফ কস, যেনেকৈ ডি ডি এক্স অফ সাইন কি আছিল, ডি ডি এক্স অফ সাইন ইজ কস এক্স, তো ডি ডি এক্স অফ কস কি হয়, ডি ডি এক্স অফ কস ডি ডি এক্স অফ কস ইজ ডি ডি এক্স অফ কস এক্স মাইনাছ সাইন এক্স, মানে ইয়াতে যিটো থাকিব সেইটো ইয়াতে আহিব, চ' মই কি পালোঁ, মাইনাছ সাইন এক্স কিউব পালোঁ, কিন্তু এইটো মোৰ এক্স নাছিল, সেইটো মই আকৌ ডিফাৰেঞ্চিয়েট কৰিব লাগিব, এক্স কিউব প্লাছ, এতিয়া কস এক্স কিউব থাকিল, কস এক্স কিউব থাকিল, এই ব্ৰেকেটৰ কোনো ভেলু নাই, মই ব্ৰেকেটটো যদি ৰিমুভো কৰি দিওঁ কোনো প্ৰব্লেম নহয়, এক্স কিউব হ'ল। অ'কে, ইয়াত এটা ইণ্টাৰেষ্টিং কথা আছে, কি ডি ডি এক্স অফ সাইন স্কুৱেৰ, ডি ডি এক্স অফ সাইন স্কুৱেৰটো বহুত ইম্পৰ্টেণ্ট, কি ডি ডি এক্স অফ, মই যদি কওঁ সাইন স্কুৱেৰ এক্স, মই যেনেকৈ ডি ডি এক্স অফ সাইন এক্সটো কছ এক্স হয়, ঠিক তেনেকৈ ডি ডি এক্স অফ সাইন স্কুৱেৰ এক্সটো মই কছ স্কুৱেৰ এক্স বুলি ক'ব নোৱাৰোঁ, কেলৈ, কাৰণ মই এই বস্তুটো এনেকৈ চিন্তা কৰিব লাগিব, সাইন এক্স হোল স্কুৱেৰ মানে ডি ডি এক্স অফ এক্স টু দ্য পাৱাৰ এন, ডি ডি এক্স অফ এক্স টু দ্য পাৱাৰ এন, এইমাত্ৰ মই ফৰ্মুলা দিছিলোঁ এন এক্স টু দ্য পাৱাৰ এন মাইনাছ ওৱান, চ' মই কি লগাব লাগিব, এন মোৰ টু হয়, এক্স টু দ্য পাৱাৰ এক্স মানে কি হয় মোৰ ইয়াতে সাইন এক্স হয় পাৱাৰ এন মাইনাছ ওৱান, কিন্তু মই এই গোটেইটো এই পাৰ্টটো মই এই পাৰ্টটো মই কি কৈছিলোঁ, এক্স বুলিহে কনচিডাৰ কৰিছোঁ, একচুৱেলিটো এক্স নাছিল, আকৌ ডিফাৰেঞ্চিয়েট কৰিব লাগিব, কিমান আহিব, সাইন এক্স আহিব, মানে টু সাইন এক্স আহিল, আকৌ ডি ডি এক্স সাইন এক্স কছ এক্স আহিল, ঠিক আছে, যদি ইয়াতে মোৰ থ্ৰী থাকে তেতিয়া কি হ'ব, ইয়াত থ্ৰী আহিব, থ্ৰী আহিলে ইয়াত থ্ৰী হ'ব, এইটো মোৰ থ্ৰী হ'ব, এইটো ঠিকে থাকিব, একেই থাকিব, ইয়াত অকল মোৰ টু আহি যাব, এইটো মোৰ থ্ৰী হৈ যাব, কথাটো গম পাইছে, তো আমাৰ কুৱেশ্যন হিচাপেতো ইয়াত টু আছিল, এইটো টু আছিল, ইয়াতো টু হ'ব, এইটো টু, এইটো টু, এইটো ওৱান, চ' আমাৰ আনচাৰ কি হ'ব, টু সাইন এক্স, এক্স কিমান, এক্স টু পাৱাৰ ফাইভ কছ এক্স, এক্স টু পাৱাৰ ফাইভ, আকৌ মই সেই এক্স টু পাৱাৰ ফাইভটো কি বুলি কৈছোঁ, এক্স বুলিয়ে কৈছোঁ, একচুৱেলিতো এক্স নাছিল, তো সেইটো মই আকৌ ডিফাৰেঞ্চিয়েট কৰিব লাগিব, এই ৰুলটো কোৱা হয় চেইন ৰুল বুলি, হ'ল, এতিয়া যদি মই চেইন ৰুল বুলি কৈ নিদিওঁ তেতিয়াহ'লে আকৌ বহুতে আহি ক'ব যে নিয়মটোৱে নাজানে বুলি, কিন্তু চেইন ৰুল আমি একচুৱেলি নামত ইমান লাগি থাকিব নালাগে, আমি লজিকটোত লাগি থাকিব লাগে, লজিক কি হয়, চেইন ৰুল, সেই চেইন ৰুল বুলি আমি জানি থ'ব লাগে, ঠিক আছে, যি কি নহওক আমি এতিয়া আকৌ টপিকত ঘূৰি আহোঁ, এতিয়া আমাৰ অকল কাম থাকিল ডি ডি এক্স অফ এক্স কিউব আৰু ডি ডি এক্স অফ এক্স টু পাৱাৰ ফাইভ, এই দুটা যদি আমি উলিয়াই দিব পাৰোঁ আমাৰ কাম হৈ গ'ল, চ' এই মাইনাছটো মই ফ্ৰণ্টলৈ লৈ আহিম, মাইনাছ সাইন স্কুৱেৰ এক্স টু পাৱাৰ ফাইভ, এক্স টু পাৱাৰ ফাইভ সাইন এক্স কিউব, ডি ডি এক্স অফ এক্স কিউব ইজ থ্ৰী এক্স স্কুৱেৰ, কিয় ডি ডি এক্স অফ এক্স টু পাৱাৰ এন কি কৈছিলোঁ, এন এক্স টু পাৱাৰ এন মাইনাছ ওৱান, চ' আমাৰ এইটোৰ পিছত কি আছে, এন কিমান, থ্ৰী, তো ভাবি চাওকচোন কিমান আহিব, থ্ৰী এক্স টু পাৱাৰ থ্ৰী মাইনাছ ওৱান, দেট ইজ টু, চ' আমি লিখিলোঁ থ্ৰী এক্স স্কুৱেৰ, আকৌ কি আহিব, ইটো পৰ্চন প্লাছ কছ, মই এটা কাম কৰোঁ এই টুটো ফ্ৰণ্টলৈ লৈ আহোঁ, টু কছ এক্স কিউব সাইন এক্স টু পাৱাৰ ফাইভ, কোনটো এক্স টু পাৱাৰ ফাইভ, এইটো আকৌ কছ এক্স টু পাৱাৰ ফাইভ, এইটো আকৌ মই এই পাৰ্টটো ডিফাৰেঞ্চিয়েট কৰিম, কিমান পাম, ফাইভ এক্স টু পাৱাৰ ফ'ৰ, এতিয়া জাষ্ট মাল্টিপ্লাই কৰি দিলে হৈ গ'ল আমাৰ কাম, মাইনাছ থ্ৰী এক্স স্কুৱেৰ, এইটো থ্ৰী, এইটো মাইনাছ, মাইনাছ থ্ৰী এক্স স্কুৱেৰ সাইন স্কুৱেৰ এক্স টু পাৱাৰ ফাইভ সাইন এক্স কিউব প্লাছ টু ইনটু ফাইভ
then x to the power 4, a to x to the power 4, cos of x cubed, sine x to the power 5, cos x to the power 5. It is our final answer, equation 2. Okay. Itia, suppose kua hol, je find dy by dx. Suppose question dia hol. Hey question to complete hol. Itia, I mean next question hol jao. যদি আপোনালোকে কোয়েশ্চনটো চাই আছে বা এই ভিডিওটো চাই আছে তেতিয়াহ'লে কোয়েশ্চনখিনি নোট ডাউন কৰিব, কাৰণ একেটা স্ক্ৰীণত গোটেইখিনি কথা দেখুৱাটো খুব এটা সম্ভৱ নহয়, সেইকাৰণে নোট ডাউন কৰি যাব, তেতিয়াহে বুজি পাব বস্তুটো। যদি মোক দিয়া আছে যে ইফ কোয়েশ্চনটো হ'ল ইফ ৱাই ইজ ইকুৱেল টু sec inverse 1 বাই 2 এক্স স্কুৱেৰ মাইনাছ 1 ক্লোজ, দেন ফাইন যদি কয় যে ডি ৱাই বাই ডি এক্স, এইটো যদি মোক কৈ দিয়ে তেতিয়াহ'লে মই কি কৰিব লাগিব, মই ক'ব লাগিব যে লেট এক্স ইকুৱেল টু কছ থিটা। কছ থিটা কিমান আহিব? অ'কে, এই কুৱেশ্যনটোক আমি পুট কৰিম, দেৰফৰ ৱাই ইকুৱেল টু sec inverse 1 বাই 2 এক্স স্কুৱেৰ মিনছ কছ স্কুৱেৰ থিটা মাইনাছ 1, ডান। এতিয়া আমি ফৰ্মুলা অকণমান জানিব লাগিব, ফৰ্মুলা কমাল ইয়াতে বহুত ধেৰ আছে, ইয়াতে sec inverse 2 কছ স্কুৱেৰ থিটা মাইনাছ 1, 2 cos square theta minus 1, এইটো হ'ল cos 2 theta, এইবোৰ বস্তু আমি গম পাব লাগিব, cos 2 theta ইয়াত আমি ক'ব লাগিব 1 বাই cos 2 theta, চ' 1 বাই cos theta কিমান আছিল, 1 বাই cos theta is sec theta, আমি ইয়াত ক'ব লাগিব y ইকুৱেল টু sec inverse sec 2 theta, চ' sec inverse sec কেনচেল হ'ল, মই কি পাম, y ইকুৱেল টু 2 theta পাম। থিটা মই ক'ৰপৰা উলিয়াব লাগিব, ইয়াৰপৰা উলিয়াব লাগিব, হোৱাট ইজ থিটা ফ্ৰম দিছ ৰিলেশ্যন, থিটা ইজ ইকুৱেল টু কছ, ইফালে যাব কছ ইনভাৰ্ছ এক্স, চ' ইট ইজ ৱাই ইকুৱেল টু 2 কছ ইনভাৰ্ছ এক্স, চ' ডি ৱাই বাই ডি এক্স মই এতিয়া উলিয়াম, 2 ডি ডি এক্স অফ কছ ইনভাৰ্ছ এক্স, চ' হোৱাট ইজ ডি ডি এক্স অফ কছ ইনভাৰ্ছ এক্স, মাইনাছ 1 বাই ৰুট অভাৰ 1 মাইনাছ এক্স স্কুৱেৰ, লিখাত অকণমান ভুল হৈছে, য়েছ। যদি ইয়াত মোৰ চাইন ইনভাৰ্ছ এক্স থাকে তেতিয়াহ'লে এই মাইনাছটো নাথাকিব। হ'ল, এই কুৱেশ্যনটো এবাৰ চাই লওক, যদি স্ক্ৰীনশ্বট ল'বলগীয়া হয় লৈ লওক, তাৰপিছত আমি নেক্সট কুৱেশ্যন চাম। আৰু যদি কাৰোবাৰ কিবা ডাউট থাকে মোৰ ফোন নম্বৰত স্ক্ৰীনশ্বট মাৰি পঠিয়াই দিব পাৰে, মই নেক্সট ভিডিঅ' সেইটো টপিকতে বনাই ল'ম, মই ফোন নম্বৰ ডেছক্ৰিপশ্যনত দি থৈছোঁ, এপ্লিকেশ্যন এটাৰ লিংকো আছে ডেছক্ৰিপশ্যনত, কাম চলি আছে বহুতখিনি, যদি ক্লাছ 12 ষ্টুডেণ্টে এই ভিডিঅ'টো চাই আছে তেতিয়াহ'লেতো ডেছক্ৰিপশ্যনত বহুত ভাল বস্তু পাব, কাৰণ কুৱেশ্যন পেপাৰৰ মই চেম্পলখিনি ৰেডি কৰি আছোঁ, কুৱেশ্যন পেপাৰৰ চেম্পলখিনি এতিয়া মই ক্লাছ 12ৰ কাৰণে মই ফ্ৰী অফ কষ্ট দিম, ইন ফিউচাৰ চাগে পেইড হ'ব, এইটো এটলিষ্ট এক বছৰটো লাগিব, এতিয়াতো কমপ্লিটলি ফ্ৰী। এতিয়া আমি নেক্সট কুৱেশ্যন চাওঁ, আমি ডি ডি এক্সৰ ইউ ইনটু ভি কৰিলোঁ, ডি ডি এক্সৰ ইউ বাই ভি কৰা নাই কিন্তু এতিয়ালৈ, চলো নেক্সট কুৱেশ্যন, ফাইণ্ড ডি ডি এক্স অফ, চাপ'জ কুৱেশ্যন দিলে মোক ফাইণ্ড ডি ডি এক্স অফ কছ এক্স বাই লগ এক্স, এই কুৱেশ্যনটো মোক যদি দিয়া হ'ল কেনেকৈ কৰিম, মই এইটো কাৰণে ডি ডি এক্স অফ ইউ বাই ভি জানিব লাগিব, ইউ বাই ভি মই জানিব লাগিব, মই নাজানিলে নহ'ব, চ' ফৰ্মুলা হ'ল বাই ভি স্কুৱেৰ থাকিব, ইয়াত ভি ডি ইউ বাই ডি এক্স থাকিব, মাইনাছ ইউ ডি ভি বাই ডি এক্স থাকিব, এই বস্তুটো অকণমান মনত পৰিছেনে, ডি ডি এক্স অফ ইউ ইনটু ভি যেতিয়া কৈছিলোঁ, ইউ ইনটু ভি দেখাত অকণমান চেম চেম আছিল, ভি ডি ইউ বাই ডি এক্স প্লাছ ইউ ডি ভি বাই ডি এক্স, চাওকচোন একেই আছিল, এই ওপৰ পাৰ্ট নিউমেৰেটৰ আৰু ইয়াৰ এই পাৰ্ট একে, অকল ইয়াত প্লাছ আছিল, ইয়াত মাইনাছ আছে, আৰু ইয়াতে এই তলত এটা পাৰ্ট আছে যিটো ইয়াত নাছিল, ইউ ইনটু ভিত নাছিল, ইউ বাই ভিত থাকিব, তলত ভি স্কুৱাৰ এটা থাকিব থাকিব, আমাৰ ইউ কোনটো কছ এক্স, ভি কোনটো লগ এক্স, আমি লগাই যাম, ইয়াতে য'ত য'ত ইউ আছিল তাত তাত আমি কছ এক্স লগাম, য'ত য'ত ভি আছিল তাত তাত আমি লগ এক্স লগাম, চাওঁচোন কি হয়, ভি স্কুৱেৰ দেট ইজ লগ এক্স হোল স্কুৱেৰ, নেক্সট ভি লগ এক্স, ডি ডি এক্স আকৌ কি লাগে, ইউ লাগে, ইউ কি হয় কছ এক্স মাইনাছ কছ এক্স, আকৌ ডি ডি এক্স অফ কি ভি, ভি মিনছ লগ এক্স, এতিয়া আমি ইয়াতে কি জানিব লাগিব, ডি ডি এক্স অফ লগ এক্স কি হয়, ডি ডি এক্স অফ কছ এক্স আমি জানো, ডি ডি এক্স অফ চাইন এক্স আমি জানো, ডি ডি এক্স অফ লগ এক্স কি হয়, অ'কে, চ' লগ এক্স হোল স্কুৱেৰ সদায় লগ এক্স হোল স্কুৱেৰে থাকিব, লগ এক্স ডি ডি এক্স অফ কছ এক্স ইজ মাইনাছ চাইন এক্স মাইনাছ
cos x আকো dx এর log x 1 বাই x অন সিম্পলিফিকেশন এ x2 কত যাব সবার লগতে মাল্টিপ্লাই হয়ে যাব সো আমি কি পাম এ মাইনাস টু ফ্রন্টলে আহিব মাইনাস টু যদি ফ্রন্টলে আহে মাইনাস x log x sin x মাইনাস cos x বাই x log x হোল স্কোয়ার সো এই কোয়েশ্চনের কমপ্লিট আনসার এইটো হল আমার আমি কেইটামান কোয়েশ্চন খিনি এইখিনি কোয়েশ্চন যে যেটো আমি সলভ কৰি আছো এইটো ফ্ৰম এন চি আৰ টি হয় হল সো কেইজন মানে কোয়েশ্চন সুধি আছিল সো তাৰে কালেকশ্যন লৈ এটা নতুন কালেকশ্যনৰ মানে কোয়েশ্চনৰ ভিডিঅ' মই বনাবলৈ ষ্টাৰ্ট কৰিলোঁ সো এইখিনি এটা চেম্পল কোয়েশ্যনছ হয় চাই যাওক আৰু যদি আপোনালোকৰ কিবা ডাউট থাকে তেতিয়াহ'লে কমেণ্টত মানে ডেছক্ৰিপশ্যনত অলৰেডি মই ফোন নম্বৰ এটা দি থৈছোঁ সেই ফোন নম্বৰটোত কোয়েশ্যনৰ জাষ্ট ফটো পঠিয়াই দিব মই বাকীখিনি নেক্সট ভিডিঅ'ত কালেক্ট কৰি মেলি মই চল্ভ কৰি মই ভিডিঅ' ফৰ্মত দি দিম এই কোৱেশ্যনৰ স্ক্ৰীনশ্বট বা লিখা কামটো কৰি লওক যদি কিবা ডাউট আছে অকণমান পজ কৰি চালক মই আমি এতিয়া নেক্সট কোৱেশ্যনলৈ যাম অ'কে নেক্সট কোৱেশ্যন ফাইন the derivative of find the derivative of suppose mukwal je x to the power x minus 2 to the power sin x anake hura hol ba e same question to muk jodi anake hori diye find ddx of x to the power x minus 2 to the power sin x anake jodi puri diye etia hole ma question to kenake solve korim sab e question to ma ki dhorone solve korim এই কোয়েশ্যনটো সলভ কৰাৰ কাৰণে আমাৰ ওচৰত ডাইৰেক্ট ৰুল নাই কেলে কোয়েশ্যনটো হ'ল যে ভেৰিয়েবল টু দ্য পাৱাৰ ভেৰিয়েবল দিয়া আছে ভেৰিয়েবল টু দ্য পাৱাৰ ভেৰিয়েবল ডাইৰেক্টলি এনেকৈ দিব বুলি কথা নাই এক্স টু পাৱাৰ লগ এক্স বুলিও দিব পাৰে এইটোও ভেৰিয়েবল টু দ্য পাৱাৰ ভেৰিয়েবল ঠিক আছে ভেৰিয়েবল টু দ্য পাৱাৰ ভেৰিয়েবল যদি থাকে তেতিয়াহ'লে মই অকণমান বেলেগকৈ চিন্তা কৰিব লাগিব লেট ৱাই ইকুৱেল টু এক্স টু পাৱাৰ এক্স মাইনাছ টু টু পাৱাৰ চাইন এক্স মানি লৈছোঁ আকৌ মই ক'লোঁ বোলে ৱাই ইকুৱেল টু ইউ মাইনাছ ভি বুলি কৈ দিলোঁ আকৌ মই কি কৰিলোঁ ডি ৱাই বাই ডি এক্স কাৰণ এইটোৱে মোৰ কুৱেশ্যন হয় কুৱেশ্যন ডি ডি এক্স ফাইন দ্য ডিৰাইভেটিভ অফ ইমানখিনি কথা নকৈ এনেকৈ ডি ডি এক্সো লগাই দিব পাৰি কি হৈ যাব ডি ইউ বাই ডি এক্স মাইনাছ ডি ভি বাই ডি এক্স এতিয়া মই ইউ আৰু ভি কি ক'লোঁ সেইটো ক'ব লাগিব ৱেৰ ৱাট ইউ ইজ ইকুৱেল টু এক্স টু পাৱাৰ এক্স এণ্ড ভি ইজ ইকুৱেল টু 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 পাৱাৰ চাইন এক্স ডান এতিয়া মই কামটো ষ্টাৰ্ট কৰিম কি ইউ কথা কাৰণ মই ডি ইউ বাই ডি এক্স উলিয়াব লাগিব ন এইটো মই ইকুৱেশ্যন নম্বৰ ওৱান ক'ব লাগিব নাও ইউ ইকুৱেল টু এক্স টু দ্য পাৱাৰ এক্স এনেকুৱা যেতিয়া ভেৰিয়েবল টু দ্য পাৱাৰ ভেৰিয়েবল থাকিব ন আমি লগ ল'ব লাগিব লগ অফ ইউ ইকুৱেল টু লগ অফ এক্স টু দ্য পাৱাৰ এক্স কিমান আহিব লগ অফ ইউ টুটো লগ অফ ইউ এ হ'ব ইটো চাইডে এই লগ অফ এইটো যদি হয় ন এই পাৰ্টটো কোফিচিয়েণ্ট হিচাপে আহি যাব এক্স লগ এক্স আকৌ চাওকচোন ইউ ইন টু ভি আহিব লেফ্ট চাইডেতো ডি ডি এক্স অফ লগ এক্সে হৈ আছে মই কি পাম ওৱান বাই ইউ ডি ইউ বাই ডি এক্স ইউ ইনটু ভি ভি ডি ডি এক্স অফ ইউ প্লাছ ইউ ডি ডি এক্স অফ ভি নেক্সট কি ওৱান বাই ইউ ডি ইউ বাই ডি এক্স ইকুৱেল টু ডি ডি এক্স অফ এক্স ওৱান চ' ইট ইজ লগ এক্স প্লাছ এক্স ডি ডি এক্স অফ লগ এক্স ওৱান বাই এক্স এক্স কেনচেল সো ডি ইউ বাই ডি এক্স ইকুয়াল টু এই ওয়ান বাই ইউ টু ইফালে গেলে ইউ হব হোয়াট ইজ ইউ ইট ইজ এক্স টু পাওয়ার এক্স সো ইট ইজ লগ এক্স প্লাস ওয়ান সো আমি ডি ইউ বাই ডি এক্স উলিয়ালো অলরেডি এই ডি ইউ বাই ডি এক্সটা আমি অলরেডি উলিয়ালো হল ডি ইউ বাই ডি এক্স আমি অলরেডি উলিয়ালো এতিয়া ডি ভি বাই ডি এক্স উলিয়াব লাগিব এগেইন এগেইন ভি ভি কিমান টু টু পাওয়ার সাইন এক্স সেম লজিক যদি আমি ইয়াতে লগাওঁ তেতিয়াও কাম ঠিকে আছে লগ ল'ব পাৰি বা লগ নললেও কামটো হৈ যায় কাৰণ নাম্বাৰ টু দ্য পাৱাৰ কনষ্টেণ্ট হয়তো আৰু নাম্বাৰ মিনছ কনষ্টেণ্ট টু দ্য পাৱাৰ ভেৰিয়েবল হয় তাৰ এটা ফৰ্মেট অলৰেডি আছে ডি ডি এক্স অফ এ টু দ্য পাৱাৰ এক্স চ' ইট ইজ এ টু দ্য পাৱাৰ এক্স লগ এ সেই ফৰ্মেটটো আমি ইউজ কৰিব লাগিব চ' ইট ইজ এ টু দ্য পাৱাৰ এক্স লগ অফ এ আকৌ পাৱাৰটো আমাৰ এক্স একচুৱেলি নাছিল চ' ইট ইজ চাইন এক্স চ' হোৱাট ইজ ডি ডি এক্স অফ চাইন এক্স ডি ডি এক্স অফ চাইন এক্স কি আছিল ডি ভি বাই ডি এক্স ইকুয়াল টু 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 পাওয়ার সাইন এক্স লগ অফ টু ডি ডি এক্স সাইন এক্স কস এক্স ওকে আমি দুইটা উলিয়ালো দেখো ইকুয়েশন নম্বর ওয়ান ইমপ্লাইজ ইকুয়েশন নম্বর ওয়ানত আমি কি কৈছো
আমি ইকুয়েশন নম্বর ওয়ানত কৈ থৈছোঁ, ইকুয়েশন নম্বৰ ওৱানত আমি কৈ থৈছোঁ কি ডি ৱাই বাই ডি এক্স, ডি ৱাই বাই ডি এক্স এইটো ডি ৱাই বাই ডি এক্স ইকুৱেল টু ইউ বাই ডি এক্স মাইনাছ ডি ভি বাই ডি এক্স। চ' ডি ৱাই বাই ডি এক্স মই ডি ৱাই বাই ডি এক্স বুলিয়ে লিখিছোঁ, কিন্তু একচুৱেলি মই কুৱেশ্যনটো লিখিব লাগে ডি ডি এক্স এক্স টু পাৱাৰ এক্স মাইনাছ টু টু পাৱাৰ চাইন এক্স, এনেকৈ লিখিব লাগে। ইকুৱেল টু ডি ইউ বাই ডি এক্স আছিল মানে এক্স টু পাৱাৰ এক্স লগ এক্স প্লাছ ওৱান, মাইনাছ ডি ভি বাই ডি এক্স আছিল যে এইটো এইটো আহি যাব টু টু পাৱাৰ চাইন এক্স লগ অফ টু কস এক্স, এইটোৱে মোৰ আনচাৰ। So, coming forward to the next question, and that will be the last question of this session. এই কুৱেশ্যনটোত আমি ইয়াতে ৰখাই দিম। আপোনালোকৰ যদি কিবা ডাউট থাকে তেতিয়াহ'লে মোক কমেণ্ট মানে ডেচক্ৰিপশ্যনত দিয়া নম্বৰটোত হোৱাটছএপ কৰি ফৰৱাৰ্ড কৰিব পাৰে। এইটো প্ৰুফ ডেট কুৱেশ্যন, এবাৰ চাই লওঁ। প্ৰুফ ডেট এফ এক্স ইকুৱেল টু এক্স টু পাৱাৰ এন is continuous at x equal to n, where n is a positive integer. মই এতিয়া solution কৰিব লাগে, logic এটা চাওক। কণ্টিনিউয়াছ প্ৰুফ হৈ পেলাই, কণ্টিনিউয়াছ প্ৰুফ কৰাৰ কাৰণে আমাৰ লজিক হ'ল লিমিট এক্স টু পাৱাৰ এক্স টেন্স টু চি এফ এক্স ইকুৱেল টু, যদি মই প্ৰুফ কৰি দিব পাৰোঁ এফ চি তেতিয়াহ'লে কণ্টিনিউয়াছ হ'ব। ইয়াতো এটা লজিক আছে, মই প্লাছ মাইনাছ দুইটাই চাব লাগে, সেইটো এটা লজিক আছে, কিন্তু ইয়াতে আমাৰ এই কুৱেশ্যনটোত দৰকাৰ নহয়, চ' আমি ইমানখিনি সোমাই নাযাওঁ। চ' আমি চাম যে লিমিট এক্স টেন্স টু বা এনেকৈ কৰোঁ ফাৰ্ষ্ট গিভেনটো লিখি লওঁ, গিভেন what is it fx equal to x to the power n, now limit x tends to c fx equal to limit x tends to c fx fx কিমান x to the power n, এতিয়া আমি ক্যালকুলেট কৰিম, ক্যালকুলেট কি কৰিব আছে, x ৰ ভ্যালু c পুট কৰিলে হল c to the power n and কি fc, fc মানে c to the power n মানে সব এফ এক্স ইকুৱেল টু যদি মোৰ এক্স টু পাৱাৰ এন হয়, মই ইয়াতে জাষ্ট এক্সৰ ভেলু চি কৰিব খুজিছোঁ, এইটো চি হ'ল, চ' সেই বস্তুটো ইয়াতে দেখোন ইয়াতে লিখিলোঁ হ'ল। চ' এফ চি ইকুৱেল টু চি টু পাৱাৰ এন, এতিয়া মই দেখিলোঁ যে এইটোও চি টু পাৱাৰ এন, এইটোও চি টু পাৱাৰ এন, তাৰমানে কি দেফ' বা দেট ইজ লিমিট এক্স টেন্স টু চি এফ এক্স ইজ ইকুৱেল টু এফ চি, দেফ' এফ এক্স ইজ কণ্টিনিউয়াছ এট এক্স টু এক্স ইকুৱেল টু। চ' এই কুৱেশ্যনটো ইয়াতে শেষ হ'ল, এই চলিউশ্যনটো, আৰু আজি এই ছেশ্যনটো ইয়াতে শেষ হ'ল। ইন কেছ যদি আৰু আপোনালোকৰ কিবা ডাউট আছে তেতিয়াহ'লে ডেফিনেটলি সুধিব, মই আকৌ লগ পাম নেক্সট ভিডিঅ'ত। আৰু যিহেতু আপোনালোকৰ প্ৰিপেৰেশ্যন চলি আছেই, চ' ছেপ্টেম্বৰ মাজৰলৈকে ভাবি থওক যে গোটেই এক্সামকেইটা হৈ যাব পাৰে, আৰু ইন কেছ যদি ছেপ্টেম্বৰ মাজৰলৈকে নহয় তেতিয়াহ'লে ছেপ্টেম্বৰ এণ্ডিঙলৈকে হৈ যাব, কিন্তু মষ্ট প্ৰবেবলি আগষ্টলৈকে মানে আগষ্টত নহয়, মানে এই গোটেই মাহটোত নহয়, আজিতো এক তাৰিখ হয় আগষ্টৰ, গোটেই আগষ্টৰ মাহত এই এক্সামটো নহয়। নোহোৱা মেইন ৰিজনটো হ'ল যে এছ এছ চি আৰু আই বি পি এছে আমাৰ চেণ্টাৰকেইটা অলৰেডি বুক কৰি থৈছে তেওঁলোকৰ এক্সাম কণ্ডাক্ট কৰিবলৈ, সেইকাৰণে এই গোটেই মাহটো তেনেকৈ ব্যস্ত হৈ থাকিব। চ' আমি ছেপ্টেম্বৰ মিডৰলৈকে এক্সপেক্ট কৰিব পাৰোঁ আমাৰ এক্সাম, বহুতে কৈ আছিল যে জানুৱাৰীলৈকে পাবগৈ বুলি, জানুৱাৰীলৈকে পাবগৈ নালাগে, সেইটো মিছা কথা। দিয়ক আকৌ লগ পাম নেক্সট ভিডিঅ'ত কিবা এটা নতুন টপিক লৈ। থেংক ইউ ভেৰি মাছ।